Assalamualaikum, mau ya yang mau YouTube channel ya, hari ini sebelum orang ini video lagi mereka punya apa sahaja dan ini sih hari ini dia baru aru, mau kami sih hari ini hari kau ikut video itu aram hukur, soalnya ini aru mantu nanti le aru hari ini bisa nakan para para mau video itu aram hukur, hari ini kalau mau channel tadi nonton ke saya setiap kali ya hari ini sebelum aku hukur perihal di nonton ke saya sahaja dan ini sih hari ini hari ini mau channel tadi ya subscribe kau ini nanti subscribe kau ini lalu terus kalau like nanti double like kebaran apa hari ini jadi subscribe ek kebaran free kan ya subscribe kan susi nak kau ini subscribe aku lakukan like tadi di bawah. Tende hasil itu tuh mau kiki kau apa salah zabo loga asyik kudu jauh jani bor babe video tuh he kalau kasih kau dekau kalau aku skip nak kau ini buat tende aku lupa itu. Episode saya akan mau lihat silu misur pura, akan pure cottonor, hoy color itu dark yellow color, hoy jadi itu gorom di nahi asyik ya cottonor lagi, logo te, episode saya dark color yang bagus lagi, ya logo mau dua yellow color, ke dangor dangor cottonor balik sih, orang sih pusing lagi, kuru kuru balik sih, orang kita mau misur pura lihat silu kenapa lagi, comment aja nabi lo napa hari baru jadi hal lagi, kalau pak mau description ada link tuh di tim, terbaru apa lagi kini boleh pahit ba. Guys, finally aku udah clean kau ini hari kalau ada dia jalan jadi kau jadi dikasih sama bisnis saudara kalau itu, akhirnya bisnis saudara kau nggak ada level cup proses kebo mau dihunggu jalan jadi kau ada lagi itu jangan yang kau kiman buru kamu ada lagi kalau mau aku udah clean kau ini meli, aku udah clean kau ini meli hari kalau aku ini regular clean tapi lapan dua hari itu lalu basic kau aku dia area lain saya kisruh mana boleh, kayaknya kapur tuh kisruh mana, aku apalah kok kisruh pertama tuh saya mau lagi kan jabol lo kan saya, kalo aku kau tuh jauh, jadi buat apa? Apalagi video tuh skip nggak boleh, kalau kayak saya kan coba deh mau ulang lagi loh, nggak apa dulu ulang lagi, sekarang tuh ulang lagi, hari kalau aku dia lagi sarapan kalau kisruh lagi, itu karena dia jabol itu mau ringan, dia terlalu mau pertama tuh kisruh mau ringan mau dia tuh karena kalau kita mau pergi sendiri, karena kalau kita mau lepas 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 sendiri, ada gue loh, gue ada gue, aduh ya finally, kami paling hi manusia berkesan, oh jadi itu dua korai sih, bhitorot gorong, ya ya, bahir ada hokolo pur buhiya sih, tiap bulan sih, kami bhitorot loh jauh. Hai, kita.
এয়া হৈছে বাবুৰ ছোৱালী। আমি যাৰ ঘৰত আহিছোঁ, যাৰ শহুৰেকৰ ঘৰত আহিছোঁ, সেই বাবুৰ ছোৱালী হয় এজনী আনিশা। বহুত মৰম লগা হয় ছোৱালীজনী। তাইক যিহেতু বহুত দিনৰ মূৰত লগ পাইছোঁ, সেয়েহে ভাবিলোঁ অলপ আপোনালোককো দেখুৱাই দিওঁ। সৰু ল'ৰা ছোৱালী লৈ বহুত ভাল লগা হ'ল, যিহেতু আৰিয়া এতিয়া ডাঙৰ হৈ গ'ল ন, সেয়েহে এতিয়া আকৌ সৰু ল'ৰা ছোৱালী দেখি ল'বলৈ মন যায়। আৰু যিহেতু মই আনিশাক লৈ আছোঁ এইফালে, আৰিয়াই বাপেকক কৈ আছে যে মই আনিশাক ল'ব নালাগে, তাই বেয়া পায় সৰু ল'ৰা ছোৱালী ল'লে। আৰু এইফালে হৈছে বাবুৰ ৱাইফ হয় মাইনা, তাইৰ নামো মাইনা হয়, আমাৰ ঘৰত মানে মাইনা ভৰি আছে। আৰু এয়া আপোনালোকক খাই দিছে দেই, আমি তাইৰ ঘৰতে আহিছোঁ, দেউতাকৰ ঘৰতে আহিছোঁ। ফাইনেলি ভাত পানী খাই মেলি হৈ গ'ল, কিন্তু আপোনালোকৰ লগত দেখুওৱা নহ'লে। এইফালে হৈছে সাদিক দাদা, আপোনালোকক খাই দিছে দেই। ফাইনেলি আহি পালোঁহি আৰু, বহুত গৰম লাগিছে, জল্দা জল্দিকে আহিলোঁ। আৰু এইফালে এয়া যিহেতু কৈছিলোঁ আপোনালোকক যে চাইকেলটো নতুনকৈ বহাই দিয়া গৈছে, এয়া একো নাই এতিয়া, আৰু ইয়াৰ জাষ্ট খেলা বস্তুবোৰ আছে। ইয়াৰ মেকআপৰ কৰিব লগা আছে আপোনালোকক, মই প্ৰথমতে কৈছোঁ। মানে কাপোৰ কানি সলাই মেলি লৈ আপোনালোকক লগ পাইছোঁ। ভিডিঅ'টো স্কিপ নকৰিব, আপোনালোকে চাই গৈ থাকক। মৰিগাঁৱৰ পৰা আহি ভিডিঅ'টো কণ্টিনিউ কৰাই নহ'ল, যিহেতু আলহী আহিছিলে, সেয়েহে জ্বলা জ্বলিকৈ তেওঁলোকক চাহ তাহ দি মেলি লোৱালে। তাতে আকৌ আৰিয়াকো টোপনি নিয়াবলগীয়া আছিলে, তাইকো টোপনি নিয়ালোঁ। আৰু এতিয়া আৰিয়া যিহেতু উঠিলে, সেয়েহে ভাবিছোঁ এতিয়া সন্ধিয়া হৈ গ'ল, চাহ নাখাওঁ, এতিয়া ভাবিছোঁ মেগি বনাওঁ। আৰু যিহেতু মই প্ৰতিটো ভিডিঅ'তে মই যিকোনো এটা ৰেচিপি দিবলৈ চেষ্টা কৰোঁ, যাতে আপোনালোকে কিবা নহয় কিবা এটা শিকিব পাৰে মোৰ ভিডিঅ'ৰ পৰা। সেয়ে ভাবিলোঁ আজিনো কি বিশেষ একো নাই, যিহেতু মই মাৰ ঘৰলৈ গৈছোঁ যামগৈ, সেয়েহে একো স্পেচিয়েল ৰেচিপি নবনাওঁ। সেয়েহে ভাবিলোঁ যে মই মেগি বনাম, যিহেতু মেগীৰ ৰেচিপি এটাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। মেগী ৰেচিপিটোৰ সৈতে লগ পাইছোঁ। এইফালে আহিছে এজনী মোৰ ভাগিন ৰবিবাৰ ছোৱালী হয় এজনী। হাই কৰিছে জমানা, মোৰ ভিডিঅ'বোৰ চোৱা নাই, ভাল লাগে নালাগে? ভাল লাগে জমানা। আৰু এইফালে এইফালে আমাৰ আৰিয়া, হাই কৰি দিয়া, হাই লাগে, হাই নাপায় আৰিয়া। তেনেহ'লে আপোনালোকক মেগী ৰেচিপিটোৰ সৈতে লগ পাইছোঁ, ভিডিঅ'টো স্কিপ নকৰিব, সেইবাবে চাই গৈ থাকক। মেগী বনাবলৈ মই প্ৰথমতে লৈ লৈছোঁ 3টা মেগী পেকেট, লগতে কাটি লৈছোঁ পিঁয়াজ, বিলাহী আৰু লগতে কেপচিকাম। আনফালে মই কেৰাহী এখন তেল গৰম হ'বলৈ দি এতিয়া মই কাটি থৈ দিয়া পিঁয়াজখিনি ইয়াত ঢালি দিছোঁ। পিঁয়াজখিনি অলপমান ৰঙচুৱা হোৱাৰ পাছতে মই ইয়াত ঢালি দিছোঁ কেপচিকাম আৰু লগতে কাটি থৈ দিয়া বিলাহীখিনি। আৰু যদিহে আপোনালোকৰ লগত আৰু বেলেগ ভেজিটেবল থাকে, তাকে আপোনালোকে দিব পাৰিব। এতিয়া মই এইখিনি মিডিয়াম ফ্লেমত সিজিবলৈ দিম, যিহেতু কেপচিকাম ডাঠ হয়, সেয়েহে সিজোতে সময় লাগে, কিন্তু বিলাহী সিজোতে বেছি সময় নালাগে। এতিয়া ফাইনেলি মোৰ বিলাহীখিনি সিজি হৈ গ'ল, কেপচিকামখিনি এতিয়া মই মেগী মছলাখিনি ঢালি দিছোঁ। আৰু মই এক্সট্ৰা মছলা যদিহে আপোনালোকক লাগে তেনেহ'লে আপোনালোকে এড কৰিব, কিন্তু মই একো এক্সট্ৰা মছলা এড কৰা নাই। যিহেতু কেপচিকাম আৰু বিলাহী দিছোঁ, সেয়েহে নিমখটো কমি যাব ইয়াৰ ওপৰত, সেয়েহে মই অলপমান নিমখ দি দিছোঁ অলপ পৰিমাণৰ সোৱাদ অনুসাৰে। এতিয়া মই এইখিনি ভালকৈ লৰাই লৈছোঁ, দেখিছে মোৰ বিলাহী আৰু কেপচিকামখিনি প্ৰায় সিজি গৈছেগৈ। এতিয়া মই ইয়াত অলপ পৰিমাণৰ পানী দিছোঁ আৰু অলপ যাতে সিজে ভালকৈ। এতিয়া মই ঢাকনখন মাৰি দি অলপ সময় সিজিবলৈ দিছোঁ। ইয়াত দেখিছে ফাইনেলি মোৰ হৈ গ'ল। আৰু যিহেতু মই 3টা মেগী ব্যৱহাৰ কৰিছোঁ, সেয়েহে মই 3 কাপ পৰিমাণৰ পানী ইয়াত দি দিছোঁ। বেছি পানী ইউজ নকৰিব, নহ'লে মেগী বেছি সিজি যাবগৈ, আৰু বেছি সিজি গ'লে মেগী ভাল নালাগে। আৰু এতিয়া মই ভাঙি থৈ দিয়া মেগীখিনি এইদৰে দুফাল দুফাল কৰি ইয়াত দি দিছোঁ। এতিয়া মই ঢাকনখন মাৰি দি এইখিনি অলপ সময় সিজিবলৈ দিম। মেগীখিনি প্ৰায় পানী অলপমান কমিছে, এইদৰে মাজে মাজে আপোনালোকে লৰাই থাকিব মেগীখিনি। আৰু মিডিয়াম ফ্লেমত সদায় মেগীখিনি বনাব, নহ'লে সোনকালে তলত লাগি যাবগৈ মেগী। অলপ অলপ কমি আহিছে, দেখিছে মোৰ মেগী সিজি গৈছে। ফাইনেলি মোৰ মেগী বনাই হৈ গ'ল। এতিয়া মই এইখিনি প্লেটত উলিয়াই ল'ম। এয়া মই মেগী প্লেটত উলিয়াই ল'লোঁ। এতিয়া মই গাৰ্নিচিং কৰিবলৈ অলপমান ধনিয়া পাত দি দিছোঁ। কোনে কোনে মেগী খাই ভাল পায় কমেণ্টত জনাব, আৰু ৰেচিপিটো কেনেকুৱা লাগিলে কমেণ্টত জনাবলৈ একদম নাপাহৰিব। মেগী খাই মেলি হৈ গ'ল, আৰু লগতে মই ভাত তৰকাৰী বনাই মেলি হৈ গ'ল। আৰু এতিয়া যাম মাৰ ঘৰলৈ, যিহেতু আপোনালোকক প্ৰথমতে কৈছোঁ। আৰু ভিডিঅ'টো বেছি দীঘলীয়া কৰি নাথাকোঁ, মাৰ ঘৰত যোৱাৰ আগতে মই ভিডিঅ'টো এণ্ডিং কৰোঁ। আৰু আজি দিনটোৰ গোটেই ব্লগটো কেনেকুৱা বুলি আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু মই মোৰ প্ৰতিটো ভিডিঅ'তে এটা ৰেচিপি দিবলৈ চেষ্টা কৰোঁ, কিয়নো যাতে আপোনালোকে মোৰ ভিডিঅ'ৰ পৰা কিবা নহয় কিবা এটা শিকিবলৈ পাৰে। সেয়েহে মই আপোনালোকক এটা ৰেচিপি দিবলৈ চেষ্টা কৰোঁ মোৰ ভিডিঅ'ৰ মাজেৰে। আৰু যিসকলে মোৰ চেনেলটো এতিয়াও চাই আছে কিন্তু এতিয়ালৈ ছাবস্ক্ৰাইব কৰি দিয়া, তেওঁলোকক মই পুনৰবাৰ অনুগ্ৰহ কৰিছোঁ যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক, যিহেতু ছাবস্ক্ৰাইব একেবাৰে ফ্ৰী হয়, সেয়েহে কনজেচি নকৰিব। প্লিজ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে ভালে থাকক, সুস্থ থাকক, যাতে মোৰ তেতিয়াহে মোৰ ভিডিঅ'বোৰ আপোনালোকে চাই থাকিব পাৰিব। আৰু যাতে ইয়াৰা নাৰেজ ব্লগৰ পৰিয়ালটো আৰু বহুত বেছি ডাঙৰ হৈ গৈ থাকক তাৰে কামনাৰে। আজিলৈ গুড নাইট, বাই বাই, টাটা।